কারণ আজি আমি আহিছোঁ মা কামাখ্যাৰ দুৱাৰ দলিলে। আমি প্ৰৱেশ কৰিছোঁ মা কামাখ্যাৰ দুই ৰাস্তা, আচলতে ক'ব লাগিব নীলাচল পাহাৰৰ ওপৰলৈ গৈ আছোঁ। আপোনালোকে জানেই যে মা কামাখ্যা মন্দিৰখন নীলাচল পাহাৰৰ ওপৰত আছে। চবলোক আমি ভিডিঅ'টো চাই যাওক। ভিডিঅ'টো দুই কাষৰ যিটো নীলাচল পাহাৰলৈ যোৱা ৰাস্তাটো বা কামাখ্যা যোৱা ৰাস্তাটো আপুনি চাব পাৰে, কিমান ধুনীয়া। গাড়ীৰ ভিতৰৰ পৰা কেপচাৰ কৰিব পৰা নাই প্ৰাকৃতিক সৌন্দৰ্যটো, হ'লেও কিছু আভাস দিব বিচাৰিছোঁ। ইয়াৰ বহুত ওপৰত আছে বুলি ক'ব লাগিব, অলপ ওখ ওপৰত আছে। ভিডিঅ'টো আপুনি চাব পাৰে। মন্দিৰৰ ওপৰৰ পৰা দৃশ্যটো দেখুৱাইছোঁ, গুৱাহাটীখন চাব পাৰি আপুনি। মন্দিৰখনৰ ওপৰৰ পৰা ওপৰলৈ গ'লে আপুনি নীলাচল পাহাৰৰ পৰা আপুনি যেনে গুৱাহাটীলৈ চাব পাৰি, ইমান ধুনীয়া লাগে। আপুনি ভিডিঅ'টো চাওক, ইমান ধুনীয়া লাগিছে। চাইডৰ পৰা কেপচাৰ কৰিছোঁ, খুব ভাল লাগে। গুৱাহাটী চাব বিচাৰে কামাখ্যা নীলাচল পাহাৰৰ ওপৰত গৈ চাব পাৰে। এতিয়া আপোনাৰ দোকানসমূহ চাব পাৰে, কিমান ধুনীয়াকৈ আপোনাৰ ধুনীয়াকৈ সজাই থোৱা আছে, বহুত ভাল লাগে চাই। আপুনি গৈ এবাৰ ভিজিট কৰক, কিমান ভাল লাগে। এয়া মন্দিৰলৈ যোৱাৰ প্ৰথমটো ষ্টেপ বা দুৱাৰ দিব লাগিব। দোকানবোৰ চাইডৰ দোকানবোৰ বহুত ভাল লাগে, আপুনি চাব পাৰে। এয়া দোকান বহুত ধুনীয়া ধুনীয়াকৈ সজাই থোৱা আছে। ফুল ইয়াতে ৰাখি থৈ যাব লাগিব, ভিতৰলৈ পিন্ধি যাব নিদিয়ে। দোকান এখনত ৰাখিলোঁ, তাৰ বাবে পূজা সামগ্ৰী কিনিব লাগিব দোকানৰ পৰা। আবার মানে খুচরা